তো নমস্কাৰ বন্ধুসকল, এটি নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম। তো আজিৰ ভিডিঅ'টো একদম ইউনিক আৰু ইণ্টাৰেষ্টিং ভিডিঅ' হ'বলৈ গৈ আছে, কিয়নো আমি গৈ আছোঁ নগাঁও স্থিত মহামৃত্যুঞ্জয় মন্দিৰলৈ। গতিকে আমি পূৰা ৰেডি যাবলৈ, গাড়ী আহি আছে, গাড়ীত উঠিম আৰু তালৈ যাম। আৰু গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু অকল মহামৃত্যুঞ্জয় মন্দিৰ নহয়, তাৰ পিছতো আমি বেলেগ এটা জেগালৈ যোৱাৰ কথা চলি আছে। গতিকে আপোনালোকক তাত গৈহে জনাম যে আমি তালৈ যাম নে নাযাম। গতিকে চাই লওঁ সময় কেনেকুৱা হয় বা সময় কিমান লাগে মহামৃত্যুঞ্জয় মন্দিৰত। গতিকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই চাই পেলাই যদি অকণমানো ভাল পায় প্লিজ লাইক কৰিব। গতিকে ব'লক যোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আমাৰ গাড়ী আহি উপস্থিত, গতিকে আমি সোনকালে গাড়ীত উঠোঁ। আৰু এইখন মানে আমাৰ মামাহঁতৰ ঘৰৰ পৰা উলিয়াইছে গাড়ী, মানে ভাড়া কৰিছে। গতিকে আমি ইয়াতে আৰু আজি যাম আৰু ব'লক। তো আমি আহি পেলাই উপস্থিত হৈ গ'লোহি নগাঁওস্থিত মহামৃত্যুঞ্জয় মন্দিৰ। এয়া মহামৃত্যুঞ্জয় মন্দিৰৰ চৌপাশটো। এয়া মহামৃত্যুঞ্জয় মন্দিৰ, আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ আপোনালোকে এয়া চৌপাশটো দেখিছে। আৰু গতিকে এই ঘৰটো দেখিছে, এই ঘৰটোতে আপোনালোকে চাকি বন্তি জ্বলাব লাগিব। আপোনালোকে ভিতৰত জ্বলাব নোৱাৰে, ভিতৰত খালি আশীৰ্বাদ ভাগ ল'ব পাৰিব আপোনালোকে। গতিকে আহিলে পোনপ্ৰথমে আপোনালোকে ইয়াত চাকি বন্তি জ্বলাই ল'ব। পিছৰ আছে কিন্তু কোনটো को मैं कर दूंगा तुझको समर्पण, मैं तेरा आंसू हूँ तू मेरा दर्पण, तेरे ही होने से मेरी ये सारी जिंदगी सजी है। लागी मेरी तेरे संग लगी ओ मेरे शंकरा, लागी मेरी तेरे संग लगी ओ मेरे शंकरा, लागी मेरी प्रीत तेरे संग मेरे शंकरा लागी। এইটো হ'ল মন্দিৰটোৰ ভিতৰ ভাগ, আৰু এই ভিতৰ ভাগতে আপোনালোকে নিজৰ দান চান অৰিহণা আগবঢ়াই আপোনালোকে ইয়াত আশীৰ্বাদ ভাগ ল'ব পাৰিব। আৰু ইয়াৰ কাম চলি আছে বৰ্তমান। আৰু আপোনালোকে ইয়াত অহাৰ পিছত এই মন্দিৰ ভাগৰ যি দৰ্শন কৰাৰ পিছতহে আপোনালোকৰ এই মৃত্যুঞ্জয় মন্দিৰৰ গোটেই দৰ্শনটো সম্পূৰ্ণ হয়। গতিকে আপোনালোকে বাহিৰত চাকি জ্বলাব আৰু ভিতৰত আহি আশীৰ্বাদ আৰু আপোনালোকে দান অৰিহণা আগবঢ়াব পাৰিব। ওচৰৰ মন্দিৰৰ ওচৰতে এখন হোটেল আছে, হোটেল বাই ভনী। গতিকে আহিলোঁ, চাহ একাপ খাই লওঁ, বহুত ভোক লাগিছে। গতিকে লাল চাহ আৰু চিংৰা খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। এতিয়া আমি উপস্থিত হ'লোহি আহি পেলাই শংকৰদেৱৰ জন্মস্থান আলিপুখুৰী বটদ্ৰৱা। তো আপোনালোকক দেখাম। তো এইখন হৈছে বটদ্ৰৱাৰ প্ৰৱেশ দুৱাৰখন, মেইন গেটখন। এইখন মানে এইখন নহয়, সৰু গেটখন নহয়, আপোনালোকক দেখাই দিছোঁ এইখন। গতিকে আপোনালোকে আহিলে এই পেন দিয়ে প্ৰৱেশ কৰিব পাৰিব। গতিকে আপোনালোকক ভিতৰ চোৱা দেখাম ব'লক। আপোনালোকক জনাই দিওঁ যে এই গছডাল অৰ্থাৎ এই জেগাখনতে শংকৰদেৱে সাঁচিপাতত যি ৰচনা তেওঁ গীত বা হওক নাট সকলোবোৰ তেওঁ ইয়াতে ৰচিত, ইয়াতে লিখিছিলে। আৰু বটদ্ৰৱাৰ মেইন যোনটো নামঘৰটো, এইটো হৈছে বটদ্ৰৱাৰ মেইন নামঘৰটো। গতিকে আৰু আছে ব'লক আপোনালোকক দেখুৱাই যাম। গতিকে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব। ইয়াতে আছে শংকৰদেৱৰ পদচিহ্নটো, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই ল'ব। আৰু যদি মোৰ ভুল নাই হোৱা, আপোনালোকৰ আগত যিটো আপোনালোকে বৃহৎ এই পুখুৰীটো দেখিছে, এইটোৰ নামেই হৈছে আলিপুখুৰী। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ
চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু আজি ভিডিঅ'টো আপোনালোকক যিখিনি দেখালোঁ মই বৰ্তমানলৈকে সেইখিনি আপোনালোকে যদি অকণমান ভাল পাইছে ভিডিঅ' আপোনালোকলৈ আৰু আহি থাকিব গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই আকৌ এটি পুনৰ নতুন ভিডিঅ'ৰ লগত লগ পাম তেতিয়ালৈকে টাটা